নমস্কাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি এনেকে ঠাইৰ পৰা বনাই দিছো আৰু পেচা নাপাব আপোনালোকৰ বাবে এটা ইনফৰমেশ্যন লৈ আহিছো এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই গোটেইখিনি কথা আপোনালোকে ভিডিঅ' দেখিবলৈ চাই থাকক। থাম্বনেলখন দেখি গম পাইছে আপোনালোকে নিশ্চয় আপোনালোকক 20,000 টকাকৈ চৰকাৰে দিব। এতিয়া কোনখিনি লোকে দিব, কেনেধৰণে পাব, কেনেধৰণে আকৌ আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব লাগিব 20,000 টকাটো পাবৰ বাবে আপোনালোকে চাই থাকক ভিডিঅ'টো, সেইসকলে চাই থাকিলে গোটেইখিনি কথা গম পাব। কেন্দ্ৰীয় চৰকাৰৰ স্কিম হয় বন্ধুসকল, সকলোৱে পাব। মই আপোনালোকক দেখাই দিম কেনেধৰণে আপোনালোকে এপ্লাই কৰিব লাগে, ক'ত গৈ এপ্লাই কৰিব লাগিব, কি কৰিব লাগিব, প্ৰচেছটো কি হয়, কোনখন স্কিমৰ জৰিয়তে আপোনালোকে এই টকাখিনি পাবলৈ সক্ষম হ'ব। 20,000 টকাকৈ আপোনালোকৰ ডাইৰেক্ট একাউণ্টত সোমাই যাব। আপোনালোকে কোনো ধৰণৰ চেক প্ৰদান নকৰে বা কোনো ধৰণৰ বেলেগ ধৰণে আপোনালোকক প্ৰদান নকৰে, ডাইৰেক্ট একাউণ্টত আপোনালোকক এই টকাটো চৰকাৰে প্ৰেৰণ কৰি দিব। একদম সকলো একাউণ্টলৈকে টকাটো পঠিয়াই দিব, আপোনালোকে একাউণ্টৰ পৰা ডাইৰেক্ট উলিয়াই ল'ব লাগে, ডাইৰেক্ট 20,000 টকা সোমাই যাব। ইয়াত কোনো কিস্তি চিষ্টেম নাই। চ' আপোনালোকক জনাই দিম এই ভিডিঅ'ৰ জৰিয়তে কোনখিনিয়ে পাবগৈ আৰু কেনেধৰণে পাব, কি কৰিব লাগিব প্ৰচেছটো, গোটেইখিনি কথা ক'বৰ বাবে আপোনালোকৰ বাবে লৈ আহিছো এই ভিডিঅ'টো। আপোনালোকে ভিডিঅ'টো সকলোৱে চাই থাকিব আৰু ভিডিঅ'টো চালে আপোনালোকে জানিব পাৰিব কেনেধৰণে আপোনালোকে এপ্লাই কৰিব আৰু কি কোনটো স্কিমৰ জৰিয়তে আপোনালোকক টকাখিনি প্ৰদান কৰিব। মানে আপোনালোকে যদি ভিডিঅ'টো সকলোৱে চাই গোটেইখিনি কথা বুজি পাই গৈ থাকিব আৰু লগতে আপোনালোকে টকাখিনি পাবলৈ সক্ষম হ'ব। চ' ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব সকলোৱে আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰি থৈ যাব, কমেণ্ট কৰি থৈ যাব। এই ঠাণ্ডাখনত আপোনালোকৰ বাবে ভিডিঅ' বনাই আছো, আপোনালোকক ইনফৰ্মেশ্যন দিবৰ বাবে, আপোনালোকৰ কথাখিনি জনাবৰ বাবে ভিডিঅ'টো বনাই আছো। আপোনালোকে প্লিজ এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব নাপাহৰিব আপোনালোকৰ সকলোকে। আৰু যদি আমাৰ চেনেলটোত আপোনালোক প্ৰথমে যাব, আমাৰ চেনেল যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব নাপাহৰিব। মই আপোনালোকক গোটেইখিনি কথা ভালদৰে বুজাই দিছোঁ, আপোনালোকে চাই লওক। চৰকাৰী ঘৰ লাভ কৰাসকলৰ বাবে সুখবৰ, যিসকলে চৰকাৰী ঘৰ লাভ কৰি থৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ যিসকলে লাভ কৰিছে তেওঁলোকৰ বাবে সুখবৰ। যিসকলে ইতিমধ্যে লাভ কৰিলে, যিসকলে বনাই শেষ হ'ল তেওঁলোকৰ বাবে খুবেই ভাল খবৰ, কাৰণ তেওঁলোকক এতিয়া চৰকাৰৰ ফালৰ পৰা আকৌ 20,000 টকাকৈ প্ৰদান কৰিব। যিসকলে পাই আছে সেইসকলেও পাব আৰু যিসকলে বনাই কমপ্লিট হ'ল সেইসকলেও আপোনালোকে এই চৰকাৰী ঘৰৰ বাবদ আপোনালোকক আকৌ 20,000 টকা এক্সট্ৰাকৈ চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰিব। এই সম্পৰ্কত গোটেইখিনি কথা কৈ দিম, আপোনালোকে কি কৰিব লাগিব, ক'ত গৈ আকৌ আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু যিখিনি এইবাৰ নাম আহিছে চৰকাৰী ঘৰত তেওঁলোকৰ বাবে আৰু ভাল খবৰ, তেওঁলোকে এতিয়া নতুনকৈ ঘৰো পাব আৰু সেই 20,000 টকাও লাভ কৰিবলৈ সক্ষম হ'ব। তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো সকলোৱে চাই থাকক, কি কৰিব লাগে মই গোটেইখিনি প্ৰচেছ দেখাই দিম। 20,000 টকাকৈ লাভ কৰিব চৰকাৰী ধন, আপোনালোকে গম পালে 20,000 টকাকৈ আপোনালোকে চৰকাৰী ধন লাভ কৰিব যিসকলে প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ লাভ কৰিছে। মই এইখিনি প্ৰুফ আপোনালোকক নেদেখুৱাকৈ ডাইৰেক্ট মই মানুহটো ওলাই পেলাই গোটেইখিনি কথা কৰিব পাৰোঁ, তেতিয়া শ্বৰ্ট হৈ গুচি গ'লহেঁতেন ভিডিঅ'টো। কিন্তু এইখিনি প্ৰুফ নেদেখালে বহুতে বিশ্বাস নকৰে। এইখিনি মই নিউজৰ পৰা কালেক্ট কৰি আপোনালোকক দেখাই আছোঁ। মই ইয়াৰ আগত এটা PM কিষাণৰ পৰা ভিডিঅ' দিছিলোঁ, যিটো ভিডিঅ' কথা কোৱা হৈছিল যে PM কিষাণৰ যিটো আপোনালোকৰ 13 নম্বৰ কিস্তি সেই কিস্তিটো পাব বুলি, কিন্তু সেইটোত বহুতে মানে প্ৰুফটো নিদিয়াৰ কাৰণে বিশ্বাস কৰা নাছিল। মই নিজে গোটেইখিনি কথা কৈ দিছিলোঁ, প্ৰুফটো দিলে দীঘলৈ গুচি যায় কাৰণে ভিডিঅ'টো আপোনালোকে আমনি পাব বুলি মই ডাইৰেক্ট কথাখিনি কৈ দিছিলোঁ। কিন্তু তেওঁলোকে কৈ আছে যে প্ৰুফ দিব লাগে, প্ৰুফ নিদিয়াৰ কাৰণে মই মিছাই কৈ আছোঁ, এনেকুৱা ধৰণৰ কমেণ্ট কৰি আছে। সেইবাবে মই আপোনালোকক ডাইৰেক্ট প্ৰুফ দেখাই এতিয়া ভিডিঅ'টো দি থাকিম, এতিয়া সেইকাৰণে দেখাই দিছোঁ। দীঘললৈও আপোনালোকে অলপ মন দি সেইকলৈ চাই ল'ব। PMAY ঘৰ লাভ কৰাসকলে, PMAY ঘৰ যিসকলে লাভ কৰিছে তেওঁলোকৰ বাবে এইটো খবৰ, আৰু যিসকলে এই ঘৰ লাভ কৰিছে সেইসকলে 20,000 টকা দিয়া হ'ব চৰকাৰৰ ফালৰ পৰা। PMAY ঘৰ মানে প্ৰধানমন্ত্ৰী আৱাস যোজনা, আপোনালোকে যিসকলে ঘৰ লাভ কৰিছে সেইসকলে এই 20,000 টকাটো লাভ কৰিবলৈ সক্ষম হ'ব। এতিয়া তেওঁলোকে কি কৰিব লাগিব, মানে ক'ত তেওঁলোকে এই 20,000 টকাটো পাবৰ বাবে আবেদন কৰিব লাগিব বা কি কৰিব লাগিব, নথিপত্ৰ কি প্ৰয়োজন হ'ব, সেইটো সম্পৰ্কত মই কৈ দিছোঁ, আপোনালোকে মন দি শুনি ল'ব। 2022 চনত চৰকাৰী ঘৰ লাভ কৰাসকলে পাব এই ধন। 2022 চনত যিসকলে চৰকাৰী ঘৰ লাভ কৰিছিল তেওঁলোকে এই ধনখিনি পাবলৈ সক্ষম হ'ব। চৰকাৰে প্ৰদান কৰিব পুনৰ 20,000কৈ, মানে আপোনালোকে ঘৰটো পাব যিখিনি 1.5 লাখ হওক বা 2 লাখ হওক সেইখিনি টকা লাভ কৰাৰ উপৰিও এই 20,000 টকাটো আপোনালোকে ওপৰ অঞ্চি লাভ কৰিব। আপোনালোকৰ ডকুমেণ্টকেইটা লাগিব, আধাৰ কাৰ্ড, বেংক একাউণ্ট, জব কাৰ্ড, আপোনালোকৰ এইকেইটা থাকিলে আপোনালোকৰ হৈ যাব। এইকেইটা আপোনালোকে জমা কৰিব লাগিব, আধাৰ কাৰ্ড, বেংক একাউণ্ট, জব কাৰ্ড আদি আপোনালোকৰ থাকিব লাগিব। এইকেইটা আপোনালোকে জমা কৰিব লাগিব, জমা কৰিলে আপোনালোকৰ একাউণ্টত পুনৰ এই 20,000 টকা সোমাবলৈ আৰম্ভ কৰিব। যোগাযোগ কৰিব লাগিব পঞ্চায়ত প্ৰতিনিধিৰ সৈতে, আপোনালোকে সেই ডকুমেণ্টকেইটাৰ সৈতে আপোনালোকৰ পঞ্চায়ত প্ৰতিনিধিৰ ওচৰত যোগাযোগ কৰিব লাগিব আৰু তেওঁলোকৰ হাততেই সেই ডকুমেণ্টকেইটা জমা দিব লাগিব। তেওঁলোকৰ ফালৰ পৰা কামটো কৰি দিব, যিহেতু আপোনালোকে আগতে ঘৰ পাই থোৱা লিষ্ট তেওঁলোকৰ হাতত আছে আৰু তেওঁলোকৰ ফালৰ পৰা কামখিনি কৰি দিব আৰু তেতিয়াই আপোনালোকৰ 20,000 টকা একাউণ্টত সোমাব। আপোনালোকে গম পালে আপোনালোকে পঞ্চায়তৰ প্ৰতিনিধিৰ লগত যোগাযোগ কৰিব লাগিব। আপোনালোকে যদি এতিয়াও কথাটো গম পোৱা নাই তেতিয়াহ'লে পঞ্চায়তৰ প্ৰতিনিধিৰ ওচৰলৈ যাওক আৰু ওচৰত গৈ পেলাই ভালদৰে বুজাব
বুজাবুজি হৈ কি কৰিব লাগে তেওঁলোকৰ পৰা পৰামৰ্শ লৈ পেলাই কৰি লওক। আপোনালোকে যদি 2022 চনৰ ঘৰ পাইছিল তেতিয়াহ'লে এই 20,000 টকা আপোনালোকে নিশ্চয় পাবলৈ সক্ষম হ'ব। মই আপোনালোকক ইনফৰ্মেশ্যনটো দি দিলোঁ, আপোনালোকে এতিয়া পঞ্চায়তৰ প্ৰতিনিধিৰ ওচৰত যাওক আৰু খবৰটো কৰক, কৰি পেলাই আপোনালোকে সেই টকাখিনি লাভ কৰিবলৈ সক্ষম হওক। তাৰ বাবে মই ভিডিঅ' দিছোঁ, আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আজি ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকক দেখাই দিলোঁ গোটেইখিনি কথা, কৈ দিলোঁ। আৰু যদি কিবা বুজিব লগা থাকিল বা আপোনালোকে জানিব লগা থাকিল কমেণ্ট এটা কৰিব। আৰু যদি আমাৰ ভিডিঅ' চাই ভাল পালোঁ বুলি ভাবিছে বা কিবা এটা গম পালোঁ বুলি ভাবিছে তেতিয়াহ'লে এটা লাইক কৰিব নাপাহৰিব। আৰু লগতে শ্বেয়াৰ বটনটোত ক্লিক কৰি পেলাই আপোনালোকে শ্বেয়াৰ এটা কৰি দিব সকলোকে। শ্বেয়াৰটো কৰি দিলে আপোনালোকে আৰু 2 এজনে জানিব পাৰিব কথাটো, সেইবাবে আপোনালোকে শ্বেয়াৰটো কৰি দিব নাপাহৰিব। আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, কাৰণ আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ'সমূহ চাই থাকিব লাগিব সদায়। তেতিয়াহে আপোনালোকে কথাখিনি গম পাব বা বুজি পাব, আপোনালোকে চৰকাৰৰ ফালৰ পৰা যিখিনি স্কিম লৈ আহে সেইখিনি জানিব পাৰিব। সেইবাবে আমাৰ চেনেলটো চাই থাকিব, তেতিয়া আপোনালোকে গম পাই থাকিব, কাৰণ চৰকাৰৰ স্কিমৰ প্ৰতিটো ভিডিঅ' আপোনালোকক এই চেনেলটোৰ জৰিয়তে যোগান ধৰি থকা হয়। আপোনালোকে ভিডিঅ'টো ভিডিঅ'সমূহ চাই থাকিব এই চেনেলটোৰ, আৰু আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। তেতিয়া আমি আপলোড দিয়াৰ লগে লগে আপোনালোকে নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই যাব আৰু লগালগ আপোনালোকে চাব।